বিয়ে পালো এই যে আমার বিল্ডিংটা আহি পালো এটা কাম করু রে মুই ইমান ডাঙৰ কামটা করলু মুই যদি লই যাই এখনে মোকো খেদব তোকো খেদব একলে যা মুই অলপ সন্ধ্যা কৰি আহিম ৰাতি কৰি আহিম ইদিয়ে বাৰ খাম আমি ইদিয়ে বাৰ হ'ব লাগব আজি পেলে ইদিয়ে যাব লাগব হেনেকে মই দি আছো না অভ্যাস হ'ব দে আজি পেলে দে কান্দা বন্ধ কৰে বিয়া হৈছে তো কান্দা লাগে নেকি দে উঠ দে সনি উঠ দে আজি পেলে ইতে এনেকে যাব লাগব পারবি মা যাই আমার আহা যা করে হে এলাকা হলো কোট হব দে গরু গিলা যায় আমার দিদি পার হই ছাগল গিলা যায় ও ভাই দে হইছে আর তুই না ওই বাগানে ওই বাগ হই যাব একদিনত নলা কান্দা বারে করবা লাগে ওরি থাকবা লাগে হই যাব অভ্যাস এই বটলটাও বাপা হাই ৰাতিপুৱাই ওলাই গৈছে ক'ত যে গৈছে এই মৰম নহাটা ঘৰত যে মাকটা একলাই আছো অলপ ঠাণ্ডা নাই অলপ চিন্তা নাই হাই তিনিআলিতে আড্ডা দিবা পালে আৰু কিছু নালাগে বাপা ৰে মোবাইলটা কোবাবা দি আৰু হাই তিনিআলিখিনিত আড্ডা মাৰবা দি আৰু কিছু নালাগে গৰুটা ৰাতিপুৱাই কৈছিলোঁ গৰুটা লৈ যাবি অলপ এৰি দি আহিবি নাই কোনো ঠাণ্ডা নাই খালি মোবাইল কোবাবা দি আৰু তিনিআলিত আড্ডা দিবা দি আৰু কিছু নালাগে আৰু আহিয়ে ভাত হপা লাগব চাউলখিনি যে বান্ধিব লাগে সেইখিনিও চিন্তা নকৰে এনেই মৰণ নহা বেটা জন্ম দিছিলোঁ মৰণ নহা বেটা থাকাতকে নাথাকাই ভালে থাকাতকে নাথাকে অমুকৰ পুতেকটা মানে গাঁৱৰ মানুহগুলো গুণ গাই মৰে আৰু মোৰ বেটা হাই জন্ম দিছোঁ বুলি বাপেক যেনে পুতেকে হেনে হ'ব বাপেকো আছিলে নে সেইকাৰণে নাই মৰছে খাব নাপাল দেৱতাই মাতিল নেকি মা বুলি কাইনো মাতিলে মোৰতো বেটিও নাই বেটাটাতো সেনেকে ফুল লাগি নামাতে কাই মাতিল মোক মিছাতে শুনা পালো নেকি মই ইটা দেখোন মাতো নেদে বেগাই নাই আৰু কালাই বাইতা আৰু বটলে বা মোক এৰি থৈ ক'ত গুচি গে মোৰ ভোক লাগছে অলপ লিপষ্টিক লাগলো বাৰে একবাৰ নহয় দুইবাৰ নহয় চাৰিবাৰ কৰি শুনা পালো এনে আৰু মানুহে চাৰিবাৰ কৰি মাতে না আইও মানুহ চানো নাই না আই লক্ষীয়ে মাতিল মোক ও আই লক্ষী আহ লক্ষী আহ বেটাটাতো কামত নিদেয়ে লক্ষী লক্ষী ঘৰত চাইড থাকে লক্ষী বটলে বা ক'ত মোক এৰি থৈ গেল মা মায়ে মা তই আহিছিলো তই মোক বটলে বিয়া পাতি আনছে হে হৰিলে কি ঘূৰা পাই আছো মই কাণখেনে বেঙা হৈছে না ভুল হৈছে না কি হৈছে
হৈছে ইলা ও মা মোক কি কৰা নাপাই কি কৰি আছা এই বটলে মৰণ নহা জহনি গলা দুই মাহ হঠাৎ কি কৰি আছে ইলা হৰি কি দেখা পাবা ৰাখছো ইলাহে দেখা বাকী আছিল দেখছো দে মই ও মা মা বুলি নামাত চব কাম কৰবা জানো চাউলখিনিও মই গাড়ী দিম দে নালাগে লক্ষীখিনি খাবা লক্ষীয়ে মাতছে নেকি আচল লক্ষী ইটাহে শুনবা লাগছে মই বোলো মা লক্ষী মাতছে নেকি নহয় আমাৰ ঘৰত এই ঘৰটাত লক্ষী এই ঘৰটাত লক্ষী কোনোদিন নাহে আহা লক্ষী ওলে যাব এই বটল বটলে ৰাতিপুৱাৰ পৰা নাই মই বোলো কিয় নাই ক'ত গৈছে ইলা কাণ্ড কৰি আছিল মা তোৰ ঘৰ ক'ত যা মানুহে গম নাপতে যা খাইতে বাদ যা মৰণ নহতে গেল ক'ত ইলাখানটা আনি কেনে জোৰ পিনে আনছে তাতে থৈয়া মই এতে থাকিম নাযাওঁ বটলে গেল ক'ত মই একেবাৰে আহিছো কি একেবাৰে আহিছা নাযাওঁ আৰু হৰিলে কি শুনা পাবা লাগছো মই ইলা দেখাৰ আগতে মৰি কিয় নেগেলো কিয় মই চব বিকাইছে তোৰ বয়স কিমান হৈছে মোৰ বয়স 15 বছৰ 15 বছৰতে তই কি করলি আই তইলে কি করলি কি করছা এই তোর বছর বয়সতে মাই আছে না নাই বাপে আছে না নাই নাই মোর নিচিনা হয় বিধবা তাক তই হেনেকে থৈ আইছা মৰণ নহৈতি তই বটলত দলে একে হৰিলে কি কছা কি কৰিম মই এখন কটুক ভগৱান গাঁৱৰ মানুহে ইতিমধ্যে শুনছে মই যদি এখন হাকেও দিম সিদিও মানুহগিলা মোকে কব আইছিল এটা আপি আনছিল সিটা আকৌ হাকে দিছিল আলে আঠেনি কৰি পেলাইছিল মই বটলৰ লগতে থাকিম মইতো নাজানো মই এতিয়া থাকিম বটল খেৱালি তই মই বটলক বিৰাট ভাল পাওঁ আৰু সিও মোক ভাল পায় হৰি কি শুনা পাই আছো মই ইলা বহুত ভাল পাওঁ মই নহ'লে বোলে সি মৰি যাব মৰলেও হয় মই এতিয়া থাকিম মা মোক আৰু যাবা নিদিবি লাগে মা বুলি মাতছা আপি চাপি নাই মা বুলি মাতা দেখি মোৰ গতে কলজা কেনেকে কপি গৈছে কেনেকে এখনে হাতে দিম মই কি কৰো ভগৱান কি দেখাবা ৰাখছা মোক ইলা যা আই যা কাপোৰ চাপোৰ আনছা নে নাই মাংস স্কাৰ্ট আৰু টপ ঈশ্বৰ তই বিয়া হয় স্কাৰ্ট টপ পিন্ধি যাবি ইলাটো নহ'ব নহয় যা ভিতৰত লৈ যা চাওক মোৰ আছে যদি চাং যা আছে না নাই